এইটো এটা খুব ৰেয়াৰ মোৰ কাৰণে মই আজীৱন বাঁহীলৈ ডাঙৰ হৈছোঁ আৰু এৱাৰ্ডটো মিউজিক লৈয়ে দিছে ডক্তৰ অফ মিউজিক আৰু ইমান ডাঙৰ এখন জৰ্জ ৱাচিণ্টন ইউনিভাৰ্চিটিৰ নিচিনা এখন ইউনিভাৰ্চিটি মোক চিলেক্ট কৰি দিছে তাৰ বাবে মই তেখেতসকলক বহুত ধন্যবাদ জনাইছোঁ লগতে আৰু এটা কথা কওঁ যে ইয়াৰ পাপ পোৱাৰ আঁৰত মানে কি মই তিনিটা কেটেগৰীত পাইছোঁ মোক চিঠিৰে জনাইছে যে পপুলাৰাইজ দ্য ফ্লুথ ইন দিছ ৰিজন যে মই বাঁহীটো ইয়াত পপুলাৰাইজ কৰিছোঁ ছেকেণ্ড কথা মই সকলো ওপৰত কাম কৰি আছোঁ যিটো ইউটিলাইজেশ্যন অফ লুট ইন ভেৰিয়াৰ্ছ ট্ৰেডিশ্যনেল মিউজিক ট্ৰেডিশ্যনেল মিউজিকত কেনেকৈ বাঁহীটো ব্যৱহাৰ হয় আৰু মোৰ পাৰ্ফৰ্মেঞ্চ বিদেশৰ বিভিন্ন জেগাত মোৰ বায়'ডাটা আছে প্ৰায় মোটামুটি প্ৰায় বিয়লিছখন মানে কাণ্ট্ৰিত মোৰ বায়'ডাটা ইণ্ডিয়ান এম্বেচিড হেডেড সেইবিলাকৰ পৰাও ডাটা কালেকশ্যন কৰিছে মোক এখন চিঠি দিছে তেওঁলোকে আৰু চিঠিৰ পিছত মই উত্তৰ দিব লগা হৈছে যিখিনি তেওঁলোকে মোৰ বায়'ডাতা চায়দাতা পঠাই দিয়াৰ পিছত মানে সৌভাগ্যক্ৰমে তেওঁলোকে ফাইনেলটো জনাইছে মোৰ ভাৰতবৰ্ষৰ পৰা যোৱাই বহুত ঋষি আছে যেনে মহৰ্ষি মহযোগীয়ে আৰম্ভ কৰিছিলে প্ৰথম আন্দোলন তেওঁৰ বিভিন্ন চেণ্টাৰ আছে তাৰপিছত ৰবি শংকৰজিৰ আছে চেণ্টাৰ তাৰপিছত মেডিটেশ্যনৰ আম্মা বুলি এজনী দক্ষিণাত্যৰ মানে ধৰ্ম গুৰু তেওঁ তেওঁৰো বহুত চেণ্টাৰ আছে এতিয়া বিভিন্ন ঠাইত প্ৰগ্ৰেম হৈয়ে থাকে প্লাছ আৰু বাকী সময়খিনিত আমি ৰাল ভোটৰ লগত ৰাল জুৰ্গেন আমাৰ যিটো বেণ্ড অফ ব্ৰাদাৰ্ছ আছিল সিহঁত আহিছিলে বহুত বছৰ আগতে তে সিহঁতৰ লগত আমি মিতো নামৰ এটা সুন্দৰ অনুষ্ঠান কৰোঁ ফিউজন মানে ইণ্ডিয়ান এণ্ড মানে ৱেষ্টাৰ্ণ মিউজিকৰ অঁ আধৰুৱা হ'ল ৰবীন্দ্ৰ ৰবীন্দ্ৰ ভাৰতীত মই তাৰমানে ৰবীন্দ্ৰ ভাৰতীৰ পৰা মই ট্ৰেন্সফাৰ হৈ ইণ্ডিয়া কলা সংগীত বিদ্যালয় মধ্য প্ৰদেশ তাতে আহি নিছিলোঁ যে টপিকছটো আছিল দে পান্নালাল ঘোষ এণ্ড হিজ কণ্ট্ৰিবিউশ্যন টু মিউজিক পান্নালাল ঘোষেই তাৰমানে বাঁহীটোক প্ৰথম ইণ্ডিয়ান মানে বাঁহীটো যে ক্লাছিকেল মিউজিক বজাব পাৰি তে তেওঁ দেখাই দেখুৱাই থৈ গৈছিল বাট সেইকাৰণে ফাদাৰ অফ দ্য ফ্লুট বুলি কয় আৰু বাকী কথা আছে কি পণ্ডিত হৰিপ্ৰসাদ চৌৰাচীয়ে যে মোৰ গুৰু তেখেতে পপুলাৰ আৰু বেছি কৰি দিছে বাঁহীটোক তে এই দুজন মানে ভাৰতবৰ্ষৰ ভিতৰত মানে শ্ৰেষ্ঠ আৰু মানে এই ক্ষেত্ৰত কণ্ট্ৰিবিউশ্যন মানে তেওঁলোকৰ বহুত মানে বাঁহীটোক জনপ্ৰিয় কৰাৰ ক্ষেত্ৰত কিন্তু কথা হ'ল কি মই ঠিক মোৰ ৰেজিষ্ট্ৰেশ্যন হ'ল মই এম পিত থাকিলোঁ মোক ক্লাছ চাছো কৰিব দিয়ে বাহিৰ মাষ্টাৰ ডিগ্ৰী ক্লাছবিলাক মই কৰোঁ হঠাতে এই মই চব গতাইছোঁ বম্বেত গৈ গৈ পান্নালাল ঘোষৰ ঘৰত গৈ তেওঁ নাই তেওঁৰ নয়ন ঘোষ তেওঁৰ মানে ভতিজা আছে তে ভতিজাবিলাকক লগ ধৰি মই বিভিন্ন ডাটা গোটাইছিলোঁ কিন্তু ইতিমধ্যে মোৰ তাৰমানে টু থাউজেণ্ডটোত মানে বিদেশৰ প্ৰথম প্ৰগ্ৰেমটো আহিল আহোঁতে মানে ভাবিলোঁ এইটো এক্সটেনশ্যন কৰি পিছত হ'ব এই চাঞ্চটো এৰি নিদিওঁ মই তে সেইকাৰণে টু থাউজেণ্ডত মই যেতিয়া চাউথ আফ্ৰিকা যাওঁ মাডাগাছকাৰ চাউথ আফ্ৰিকা চিচিলছ মৰিছাছ একেলগে ইণ্ডিন ইণ্ডিয়ান মানে ইণ্ডিপেণ্ডেণ্ট ফিফটি ইয়াৰ চেলিব্ৰেশ্যন গোটেই পৃথিৱীতে কৰিছিল আৰু তেতিয়া ময়ো চাঞ্চটো তাৰমানে এৰি নিদিলোঁ মই মানে পি এইচ ডিটো তাতে পেলাই থৈ মই মানে বাহিৰত মানে আৰম্ভ কৰিলোঁ যাত্ৰা আৰু সেই তাৰ পৰা তাৰমানে ৰ'বলগীয়া হোৱা নাই মই প্ৰত্যেক বছৰেই বাহিৰত যাওঁ এটা সময়ত আৰু টু টু থাউজেণ্ড ছিক্সটিনলৈ মানে আৰু ইয়াত প্ৰগ্ৰেম চ'গ্ৰেমো কৰোঁ সেনেকৈ বেণ্ড অফ ব্ৰাদাৰ্ছ বুলি সিহঁতকো মাতি আনো বাহিৰৰ মানে মিউজিচিয়ানখিনিক এনেকৈ কৰি আছোঁ তাৰপিছত মানে সেইটো আধৰুৱা হৈ ৰ'ল মোৰ নহ'ল কিন্তু ভাগ্যক্ৰমে মানে অ'নাৰীটো পালোঁ অঁ মোৰ মোৰ স্বাস্থ্যৰ অৱনতিটো জানেই চবেই যে লিভাৰ ট্ৰেঞ্চপ্লেণ্ট হৈছিলে লিভাৰ ট্ৰেন্সপ্লেণ্টটো এটা খুব খৰচীও হেৰি এতিয়া লাহে লাহে ভাল পাইছোঁ আৰু মই ধন্যবাদ জনাইছোঁ যে এই ক্ষেত্ৰত মিডিয়া অসমীয়া ৰাইজ মোৰ বন্ধু বান্ধৱ যিয়ে মোৰ সকলো সময়তে বিপদ মোক ইনস্পাইৰেশ্যন সুখ দুখৰ লগত আছে মোৰ সেইকাৰণে অনাৰেৰী ডক্টৰেটটো মই মানে তেওঁলোকৰ লগত মই ডেডিকেট কৰিছোঁ এই মোৰ ডক্টৰেট ডিগ্ৰীটো মোৰ নহয় যে মোৰ লগত থকা আজীৱন এই সু বন্ধুবিলাকৰ কাৰণেই মোৰ আজি সক্ষম হৈছে আৰু অসমীয়া ৰাইজৰ আশীৰ্বাদত আৰু চৰকাৰেও মোক যথেষ্ট হেল্প কৰিছে আৰু গতিকে সকলোৰে আশীৰ্বাদত মই লাহে লাহে ভাল পাই আহিছোঁ ইমান ডাঙৰ এটা তাৰমানে লিভাৰ ট্ৰেন্সপ্লেণ্ট বৰ্তমান সুস্থ সুস্থ মানে সুস্থ বুলি ক'বও একদম মানে হাণ্ড্ৰেড পাৰ্চেণ্ট নহয় লিভাৰ ট্ৰেন্সপ্লেণ্ট কৰিলে অলপ মাজে মাজে কেতিয়াবা দুৰ্বলতা লাগে কেতিয়াবা জ্বৰ উঠে কেতিয়াবা হজমৰ প্ৰব্লেম হয় ঠিক এনেকুৱা সৰু সুৰা আছে ডক্টৰে কৈছে যে আৰু কেইটামান দিনৰ ভিতৰত মানে তুমি ভাল পাই যাবা গতিকে যিখিনি ঔষধ দিছোঁ সেইখিনি ৰেগুলাৰ কৰিলেই হ'ল